এই মুহূর্তৰ এক গুৰুত্বপূৰ্ণ খবৰ নিউ বঙাইগাঁও ৰেলৱে ৱৰ্কশ্বপত এগৰাকী কোভিড-19 পজিটিভ লোক চিনাক্ত কৰা হৈছে শুক্ৰবাৰৰ পৰা 10 দিনলৈ বন্ধ ৱৰ্কশ্বপ 18 জুলাইৰ ভিতৰত ৱৰ্কশ্বপৰ সকলো বিষয়া কৰ্মচাৰীক কাম দিয়াৰ নিৰ্দেশ অতিৰিক্ত জিলা দণ্ডাধিকাৰ এই মুহূৰ্তৰ এক গুৰুত্বপূৰ্ণ খবৰ নিউ বঙাইগাঁও ৰেলৱে ৱৰ্কশ্বপত এগৰাকী কোভিড-19 পজিটিভ লোক চিনাক্তকৰণ হৈছে শুক্ৰবাৰৰ পৰা 10 দিনলৈ বন্ধ ৱৰ্কশ্বপ 18 জুলাইৰ ভিতৰত ৱৰ্কশ্বপৰ সকলো বিষয়া কৰ্মচাৰীক চাপ দিয়াৰ নিৰ্দেশ অতিৰিক্ত জিলা দণ্ডাধিকাৰ বঙাইগাঁৱৰ পৰা উত্তম কুমাৰ বৰ্মনৰ ৰিপৰ্ট অপৰূপা টিভি।